কথাত কবলে গলে ইউটিউবারে নিমখ খায় নিমখ হারাম নকরে কিয় কইছো ভিডিওটো হেখলকে সাবো তেতিয়া বুঝি পাবো হয় ইউটিউবার সকলে নিমখ খায় নিমখ হারাম নকরে নমস্কার টিপস অফ মৃদুল স্বাগতম জানাইছো মোর অন্য এটা ভিডিওলৈ যদি মোর এরকম ধরনের ভিডিও আপনার ভাল লাগে তাহলে লাইক কমেন্ট শেয়ার আর সাবস্ক্রাইব করবলে না পাহৰিব লগতে বেল আইকনটো আর ডেসক্রিপশনত ইনস্টাগ্রাম ফেসবুক আর টেলিগ্রামৰ লিংকটো দিয়া আছে আপনাদের তাত গৈ জয়েন করে রাখব তাত মই বিভিন্ন ধরনের আপডেট দি থাকো এতিয়া মই কবলৈ আহিছো ইউটিউবারে নিমখ খায় নিমখ হারাম নকরে কিয় কৈছো আপোনালোকে অকণমান আচৰিত হৈছে কথাটো এনেকুৱা ধৰণৰ বৰ সাসপেন্সত নাৰাখো খুলি দিওঁ যেতিয়া ইউটিউবাৰজনলে যেতিয়া আপোনাৰ ছাবস্ক্রাইবাৰ বেছটো ভাল হ'ব ভিউজ ভাল হ'ব তেতিয়া আপোনালৈ স্পন্সৰশ্বিপ আহিব কোম্পানীৰ পৰা এই প্ৰডাক্টটো স্পন্সৰ কৰি দিয়ক আমাৰ প্ৰডাক্টটো আপুনি মানে প্ৰমোট কৰি দিয়ক ভাল বুলি তেতিয়া ইউটিউবাৰজনৰ লগত টকাৰ লেনদেন হয় আৰু সেই টকা ইউটিউবাৰজনে লয় আৰু লোৱাৰ পিছত সেই প্ৰডাক্টটোৰ বিষয়ে কৈ দিয়ে আমাৰ ছাবস্ক্রাইবাৰসকলৰ আগত বা ভিউজসকলৰ আগত যিসকলে চায় ভিউৱাৰসকলৰ আগত সেই ভিউৱাৰসকলক কি বুলি ক'ব কাৰণ সেই কোম্পানীটোৰ পৰা টকা লৈছোঁ কোনে আমাৰ ইউটিউবাৰসকলে বা আমি লৈছোঁ গতিকে আমি ক'বই লাগিব ভাল বুলি বেয়া বুলি ক'বলৈ গ'লে ইউটিউবাৰক স্পন্সৰশ্বিপ নিদিয়ে এজন ইউটিউবাৰক গতিকে সেই ইউটিউবৰ সেই প্ৰডাক্টটোৰ বিষয়ে ইউটিউবত আপুনি ভালকৈ ক'বই লাগিব গতিকে মই কৈছোঁ নমক খায় নমক হাৰাম নকৰে ইউটিউবাৰে যেতিয়া পইচা লৈছে তাৰ পৰা পইচা লৈ সেই প্ৰডাক্টটোৰ বিষয়ে বেয়া গুণগান নাগায় গালে কেনেকৈ হ'ব পইচা লৈছে গতিকে নমক খাই নমক হাৰাম কৰিব নোৱাৰি এইটো কথাই কৈছোঁ কিন্তু ইয়াৰ লগত এটা কথা জড়িত হৈ আছে বৰ গুৰুত্বপূৰ্ণ কথা এই কথাটো আপোনালোকে জানি যাওক এতিয়া ভিডিঅ'টো স্কিপ নকৰিব এই কথাটো হৈছে কি ইউটিউবাৰে যেতিয়া এটা প্ৰডাক্ট আপোনাক ৰিভিউ কৰিব আপোনাক ক'ব যে এই প্ৰডাক্টটো ভাল হৈছে এই গেমটো ভাল হৈছে আপুনি খেলক ইমান টকা অৰ্জন কৰিব সেইটো লাগিলে লুডুৱে হওক অন্যান্য কিবাই হওক এনেকুৱা ধৰণৰ গেমবোৰৰ বিষয়ে কয় বা কিছুমান বস্তু কয় যে এই বস্তুটো কিনক এই বস্তুটো কিনিলে আপোনাৰ ভাল হ'ব এনেকুৱা ধৰণৰ কথা ঢেৰ কিবাকিবি কয় সেই ইউটিউবাৰজনে এটা কথাহে অকল কয় তাৰ ভাল গুণাগুণখিনিহে কয় বেয়া গুণাগুণখিনিও তেওঁ ক'বলৈ ইচ্ছা থাকিলেও তেওঁ ক'ব নোৱাৰে কিয় নোৱাৰে তেওঁ নিমখ খাই নিমখ হাৰাম কৰিব নোৱাৰে কথাটো মই কৈ থৈছোঁ সেই কথাটো যেতিয়া স্পন্সৰশ্বিপৰ পৰা পইচা লৈছে তেওঁ ভাল গুণখিনিহে ক'ব লাগিব আৰু কোম্পানীয়ে কৈ থয় যে ভাল গুণখিনিহে আপুনি ক'ব পাৰিব বেয়াখিনি ক'ব নোৱাৰিব গতিকে বেয়াখিনি তেওঁ ক'ব নোৱাৰে গতিকে এজন ইউটিউবাৰে যেতিয়া ভিডিঅ'টোৰ মাজত স্পন্সৰশ্বিপ কৰিব সেই বস্তুটো আপোনালোকে পৰাপক্ষত নিকিনিব আৰু কিনিবলৈ হ'লে কিনিলেও সেই বস্তুটো সেই প্ৰডাক্টটোৰ ওপৰত আপুনি ভালকৈ এনকোৱাৰি কৰি ল'ব এনকোৱাৰি নকৰিলে আপুনি বিপদত পৰিব পাৰে কাৰণ ইউটিউবাৰজনে কথা কৈছে পইচালৈ তেওঁক কিনা হৈছে সেই সময়খিনি 30 ছেকেণ্ডৰ কাৰণে বা 5 মিনিটৰ কাৰণে গতিকে সেই কোম্পানীটোক তেওঁ ভাল বুলি ক'বলগীয়া হৈছে গতিকে তেখেতৰ প্ৰডাক্টৰ ওপৰত আপুনি সন্দেহৰ চকুৰে চাব আৰু নিজেই এনকোৱাৰি কৰিহে আপুনি সেই প্ৰডাক্টটো কিনিব ইউটিউবাৰসকলৰ এই কথাটো ইউটিউবাৰজনে সেইটো ভিডিঅ'ত খোলাকৈ কৈ দিব নোৱাৰে কিছুমান সাহসী ইউটিউবাৰ আছে কোম্পানীৰ বিৰুদ্ধে কৰি কৈ দিয়ে ভিডিঅ'টোৰ শেষত যে আপুনি প্ৰডাক্টটো কিনে নিকিনে আপোনাৰ কথা মই কিন্তু কিনিবলৈ ছাজেষ্ট নকৰোঁ আপোনাক কিন্তু আগৰডোখৰ ছাজেষ্ট কৰোঁ বুলিয়ে কৈ থাকিলে নকলে আকৌ তেওঁ পইচাটো নাপায় গতিকে কথাটো তেনেকুৱা ধৰণৰ গতিকে ইউটিউবাৰে যেতিয়া এটা প্ৰডাক্টৰ ৰিভিউ কৰিব বা আপোনাক প্ৰমোট কৰিব এই বস্তুটো কিনক এই বস্তুটো কিনাৰ সময়ত আপুনি নিজক সুধি চাব নিজে এনকোৱাৰি কৰি চাব বস্তুটো কিনিলে ভাল হ'ব নে বেয়া হ'ব তেওঁৰ কথাত সন্মতি গৈ আপুনি প্ৰডাক্টটো নিকিনিব নিজৰ বিচাৰ্য বুদ্ধিৰে গৈ এনকোৱাৰি কৰিহে আপুনি সেই প্ৰডাক্টটো কিনিব মই মোৰ এনেকুৱা ধৰণৰ কথাবোৰ আপোনালোকৰ আগত প্ৰায় জনাই আছোঁ গতিকে আপোনালোকে এটা মোক অনুৰোধ ৰক্ষা কৰিব এই ভিডিঅ'বোৰ আপোনালোকে শ্বেয়াৰ কৰিবচোন অসমত বহু ইউটিউবাৰ বৰ্তমান সময়ত আছে আৰু বহু ইউটিউবাৰে এনেকুৱা ধৰণৰ কথাবোৰ হয়তো গম নাপাব পাৰে আৰু মোৰ ভিডিঅ'বোৰ গৈ নাপাব পাৰে গতিকে আপোনালোকে বন্ধুবৰ্গৰ আগত আলোচনাও কৰিব আৰু এটা এটা শ্বেয়াৰ মাৰিব বুলি মোৰ বিশেষ অনুৰোধ থাকিল তেনেহ'লে বেছি দীঘলীয়া নকৰোঁ আজিলৈ ইমানতে সামৰোঁ অন্যতা দিনত অন্যতা টিপছ লৈ মই আকৌ আহিম আপোনালোকৰ ওচৰলৈ আজিলৈ ধন্যবাদ